হেল্ল' এভৰিৱান, আপোনালোক সকলোকে আকবা আদৰণি জনাইছোঁ আছামিজ কিটচেন চেনেললৈ। আজি আপোনালোকৰ ওচৰলৈ পিঠাগুড়ি বৰফি এটা ৰেচিপি লৈ আহিছোঁ। পিঠাগুড়িৰ এই বৰফিটো আপোনালোকে ঘৰতে থকা অলপ বস্তুৰে সহজতে বনাব পাৰিব আৰু এই বৰফিটো খাবলৈও খুব টেষ্টি হয়। আপোনালোকে যদি পিঠাগুড়িৰে আগতে বৰফি বনোৱা নাই তেতিয়াহ'লে এই ৰেচিপিটো এবাৰ ট্ৰাই কৰি চাব পাৰে। আশা কৰোঁ আপোনালোকে এই ৰেচিপিটো নিশ্চয় ভাল পাব। পিঠাগুড়িৰ বৰফি বনাবলৈ মই যিখিনি বস্তু ব্যৱহাৰ কৰিছোঁ আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে। প্ৰথমতে কেৰাহী এটাত একাপ পিঠাগুড়ি দি ল'লোঁ। এই পিঠাগুড়িখিনিৰ কেঁচা গোন্ধটো যোৱালৈ 8-9 মিনিটমান গেছৰ কম জুইত লৰাই ভাজি ল'ম। আপোনালোকে ইয়াতে যিকোনো ভাত খোৱা চাউলৰ পিঠাগুড়ি ব্যৱহাৰ কৰিব পাৰে, কিন্তু বৰা চাউলৰ পিঠাগুড়িটো নল'ব। প্ৰায় 9-10 মিনিটমান পিছত পিঠাগুড়িখিনিৰ পৰা অলপ ভজা গোন্ধ এটা ওলাইছে আৰু পিঠাগুড়িখিনিৰ কালাৰটো অকণমান চেঞ্জ হৈ আহিছে। এইখিনি ভজা হৈ গৈছে, গেছটো অফ কৰি দিছোঁ। এই পিঠাগুড়িখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। পিঠাগুড়িখিনি মই বাতি এটাত উঠাই লৈছোঁ। এইখিনি পিছত ব্যৱহাৰ কৰিম। এইফালে পিঠাগুড়ি ভজা কেৰাহীটোতে 2 কাপ গাখীৰ দি ল'লোঁ। এই গাখীৰখিনি প্ৰায় 1.5 কাপমান হৈ আহলৈ উতলিব দিম। গাখীৰখিনি গেছৰ ল' ফ্লেমত মাজে মাজে হেতাৰে এইদৰে লৰাই আছোঁ। প্ৰায় 10 মিনিটমান উতলাৰ পিছত দেখিছেনে গাখীৰখিনি অলপ ডাঠ হৈ আহিছে। এতিয়া ইয়াতে ডাঙৰ চামুচেৰে 1 চামুচ ঘি দি ল'লোঁ। অলপ ঘি মিলাই দিলে বৰফিকেইটাৰ এটা ধুনীয়া সোৱাদ আহে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো যদি চাই ভাল পাইছে এটা লাইক কৰি দিব আৰু আপোনালোকৰ ফেমিলি আৰু ফ্ৰেণ্ডৰ মাজত আমাৰ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। এতিয়া ইয়াতে 4-5 চামুচমান মিল্ক মেড বা কনডেন্স মিল্ক দি ল'লোঁ। মিল্ক মেডখিনি দি এবাৰ মিলাই দিছোঁ। আপোনালোকে ইয়াতে মিল্ক মেড দিব নিবিচাৰিলে 4-5 চামুচমান পাউডাৰ গাখীৰ দি ল'বও পাৰে। অলপ মিল্ক মেড বা পাউডাৰ গাখীৰে গাখীৰখিনি আৰু বেছি ডাঠ কৰি তোলে আৰু বৰফিকেইটা খাবলৈ আৰু বেছি টেষ্টি হয়। এইখিনি মিক্স কৰি লোৱাৰ পিছত এয়া 4 চামুচমান চেনি দি ল'লোঁ। চেনিখিনিও এবাৰ মিলাই দিছোঁ। গাখীৰখিনিত চেনি দিওঁতে আপোনালোকে সোৱাদ অনুসৰি দি ল'ব পাৰিব। চেনি দিওঁতে মই অলপ কমকৈ দিছোঁ কাৰণ মিল্ক মেডত এনেও মিঠা থাকেই। চেনিখিনি ভালদৰে গলি আহিছে। এয়া গুড়ি কৰি লোৱা 3টামান ইলাচি দি ল'লোঁ। এইখিনি এবাৰ মিলাই দিছোঁ। এতিয়া আগতে ভাজি থোৱা পিঠাগুড়িখিনি দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে গাখীৰখিনিৰ লগত মিক্স কৰি ল'ম। পিঠাগুড়ি আৰু গাখীৰখিনি ভালদৰে মিক্স হৈ শুকাই অহালৈ এইখিনি গেছৰ কম জুইত লৰাই থাকিম। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। এয়া চাওক 2 মিনিটমান পিছত পিঠাগুড়িখিনি একেবাৰে শুকান হৈ আহিছে আৰু কেৰাহীৰ পৰা এৰ খাই আহিছে। এইখিনি এটা ডোৰ নিচিনা হৈ আহিছে। পিঠাগুড়িখিনি ইয়াতকৈ আৰু বেছি শুকান কৰিব নালাগে। এইখিনি বৰফি বনাব পৰা হৈ গৈছে। পিঠাগুড়িখিনি মই এতিয়া 2টা ভাগত ভাগ কৰি লৈছোঁ। ইয়াৰে 70% মান মানে পিঠাগুড়ি মিক্সাৰৰ বেছি অংশ এটা বাতিত উঠাই লৈছোঁ আৰু অলপ পিঠাগুড়ি মিক্সাৰ কেৰাহীটোত ৰাখি দিছোঁ। এতিয়া এই পিঠাগুড়িৰ মিক্সাৰখিনিত 4-5 চামুচমান গাখীৰ দি ল'লোঁ আৰু এয়া এটা 10 টকীয়া কেডবেৰী ডেইৰী মিল্ক চকলেট লৈছোঁ। চকলেটটো দি ল'লোঁ। এতিয়া এইখিনি ভালদৰে গলি মিক্স হৈ যোৱালৈ লৰাই থাকিম। আপোনালোকে ইয়াতে চকলেটৰ ঠাইত কোকো পাউডাৰ অলপ মিক্স কৰি দিবও পাৰে। আচলতে বৰফিখিনি 2টা টেষ্ট কৰিবলৈ মই অলপ চকলেট পিঠাগুড়িখিনি এটা অংশৰ লগত মিক্স কৰি ল'ম। আপোনালোকে যদি চকলেটৰ টেষ্ট ভাল নাপায় তেতিয়া চকলেট নিদিয়াকৈ বৰফিখিনি প্লেইনকৈও বনাব পাৰে। 2 মিনিটমান পিছত পিঠাগুড়িৰ মিক্সাৰখিনি একেবাৰে শুকাই কেৰাহীৰ পৰা এৰ খাই আহিছে আৰু লাৰু হৈ পৰিছে। গেছটো অফ কৰি দিছোঁ। এতিয়া বৰফিখিনি বনাই ল'ম। বৰফিখিনি ছেট কৰিবলৈ এয়া এখন ষ্টীলৰ থাল লৈছোঁ। এই থালখনত মই আগতে অলপ ঘি সানি লৈছোঁ। প্ৰথমতে প্লেইন পিঠাগুড়ি মিক্সাৰখিনি থালখনত দি ল'লোঁ। এইখিনি অলপ গৰম হৈয়ে আছে। অলপ গৰম হৈ থাকোঁতে হাতেৰে অলপ হেঁচি এইখিনি ছেট কৰি ল'ম। আপোনালোকে হেতা এখন বা বাতি এটাৰ তলফালেৰেও বৰফিখিনি ছেট কৰিব পাৰে। এইখিনি মই মিহি কৰি ল'লোঁ। এতিয়া চকলেট মিক্স কৰা পিঠাগুড়ি মিক্সাৰখিনি ওপৰত দি লৈছোঁ। এইখিনিও অলপ হেঁচি বহলাই আৰু এটা লেয়াৰ বনাই ল'ম। বাতি এটাৰ তলফালটোৰে অলপ হেঁচি মিহি কৰি লৈছোঁ। এয়া চাওক বৰফিখিনি ধুনীয়াকৈ ছেট কৰি ল'লোঁ আৰু এয়া 2টামান ভাঙি লোৱা কাজু লৈছোঁ। বৰফিৰ মিক্সাৰখিনিৰ ওপৰত কাজুখিনি অলপ ছটিয়াই দিছোঁ। আপোনালোকে কাজু দিব নিবিচাৰিলে এনেও প্লেইনকৈ বৰফিখিনি বনাব পাৰে। এতিয়া বাতিটোৰে কাজুখিনিও অলপ হেঁচি দিছোঁ। এতিয়া বৰফিখিনি 1 ঘণ্টামানৰ কাৰণে ছেট হ'বলৈ দিম। আপোনালোকে বৰফিখিনি ফ্ৰিজত ৰাখিও ছেট হ'ব দিব পাৰে। 1 ঘণ্টামান পিছত এয়া আমাৰ বৰফিখিনি ঠাণ্ডা হৈ ছেট হৈ গৈছে। চুৰি এখনেৰে বৰফিখিনি এইদৰে কাটি শ্বেপ দি ল'ম।
বৰফিখিনি আপোনালোকে যেনেকৈ ভাল পায় তেনেকৈ শেপ দি কাটি ল'ব পাৰে বৰফি এক পিচ কাটি উলিয়াই লৈছোঁ চাওকচোন দুটা লেয়াৰ দিয়াৰ কাৰণে বৰফিটো দেখিবলৈ কিমান ধুনীয়া হৈছে পিঠাগুৰি এই বৰফিটো কিন্তু চকলেট নিদিয়াকৈ প্লেইনকৈ মই বনাই থাকোঁ আৰু খাবলৈ খুবেই টেষ্টি হয় তেনেহ'লে আপোনালোকেও এই বৰফিটো এবাৰ বনাই চাব পাৰে আৰু ৰেচিপিটো কেনে পালে কমেণ্ট কৰি জনাব ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল তেনেহ'লে আজিলৈ আহিছোঁ আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে